नमस्कार सहज आखल चेनेल टुले आको एबार स्वागतम जानाइछो। आजि मय तिल आरु सितल मासेरे बनुवा एखन तरकारी रेसिपी आपनालोकर लगत शेयर करिबो लाइछो। तिल आरु सितल मासर ए तरकारीखन खाबोले खूब स्वाद लगा हय आरु बनाबोलेउ कम समय लागे आरु बेसि बस्तु दरकार नहय खाबोलेउ बहुत स्वाद लगा हय। आमि तिल खुवाटो बहुतै भाल। तिल तो आमी विभिन्न प्रकारे खाऊं किंतु आमी एनेके तरकारी बनायो खाब पारो खाए बहुत भाल लागे एनेकेओ आमी तरकारी बनाय खाए साबो पारो। तेने होले आहकसुन एतिया मय तिल लैछु। तिलखिनिया दुनिया कोइ धुई साफा कोइ रोदत हुकुवाय तार पिसत मय इटा ए बाटीटु तिल लैछु। एखिनि एटा आलू बयल करि लैसिलु। इटु आलू बयल करि मय बाकलि गुसाइ लैछु आरु तार कारणे मय लैछु आदा नहरु बटा प्राय एक चामच हब शुकान जलकिया दुटा तेजपात एटा दुफाल करि लैछु आरु एटा पियाज मिहिकै कुटि लैछु आरु एया सितल मास लैछु। मास किपिस मय दिघल दिघलकै काटि लैछु। काटि पेलाय ভালকৈ ধুই এয়া ধুনীয়াকৈ লৈছোঁ পানীটো যোৱাই। এতিয়া ইয়াতে মই নিমখ আৰু অকণ হালধি দি পেলাই মাছখিনি সানি লওঁ। অকণমান নিমখ দিছোঁ আৰু অকণমান হালধি গুড়া দি দিম। ইয়াতে হালধি গুড়া দি পেলাই মাছখিনি মই ধুনীয়াকৈ সানি লওঁ। ভাজিবলৈ ভাল হয় তেতিয়া। মাছখিনি খানা হৈ গ'ল নিমখ হালধি। এতিয়া মই এখন কেৰাহী পাতি তেল দিছোঁ তাতে মিঠাতেল আৰু মিঠাতেলখিনি গৰম হৈছে। এতিয়া মই ইয়াতে মাছ কিপিচ এপিচ এপিচকৈ দি দিছোঁ। এইখিনি মই এতিয়া ভালকৈ ভাজি ল'ম। মাছখিনি দি লগতে লৰাই দিব নালাগে ভাঙি যাবও পাৰে। অলপ টাইম হোৱাৰ পিছত লৰাই দিব লাগে আৰু ইয়া মাছখিনি ধুনীয়াকৈ হৈ গৈছে। একে বহুত বেছি কাৰাকৈ মই ভজা নাই আৰু এতিয়া নমাই দিলোঁ। আৰু আনফালে মই এখন কেৰাহী পাতিছোঁ শুকান কেৰাহী আৰু কেৰাহীখনত মই তিলখিনি যিখিনি মই তিল লৈছিলোঁ তিলখিনি মই অকণমান ভাজি লৈছোঁ। অকণমান ফুটিলে তিলখিনি মই নমাই দিম। বেছি টাইম নালাগে অকণমান সময় ভাজিলে হৈ যায় আৰু হৈ গৈছে এতিয়া। আৰু মই এতিয়া তিলখিনি অকণমান অকণমানকৈ নমাই দিছোঁ। তিলখিনি ভজা হৈ গ'ল। এতিয়া মই এটা মিক্সি পাতি লৈছোঁ আৰু তিলখিনি মই তাতে দি দিছোঁ। এনেই শুকানেও গুড়া কৰি ল'ব পাৰি কিন্তু মই অকণমান পানী দি পেলাই পেষ্ট বনাই লৈছোঁ। তেতিয়া বেছিকৈ গুড়া হয় আৰু খাবলৈও ভাল লাগে। আৰু সেই মাছ ভজা কেৰাহীখনতে মই অকণমান তেল দি পেলাই কেইটামান গোটা জিৰা দিছোঁ। গোটা জিৰাকেইটা ভালকৈ ফুটিবলৈ দিছোঁ। এইখিনি ধুনীয়াকৈ ফুটিছে। এতিয়া মই কাটি লোৱা পিঁয়াজটো যিটো পিঁয়াজ মই মিহি মিহিকৈ কুটি লৈছিলোঁ সেই পিঁয়াজটো আৰু তেজপাত শুকান জলকীয়া এই গোটেইকেইটা দি পেলাই ভাজি লৈছোঁ। ৰঙচুৱা হোৱাকৈ পিঁয়াজটো ভাজি ল'ব লাগিব। এইখিনি প্ৰায় ৰঙচুৱা হৈছে। এতিয়া মই প্ৰায় এক চামুচৰ জোখাই হ'ব আদা নহৰু পিচা লৈছিলোঁ সেইখিনিও মই দি দিছোঁ ইয়াতে। এইখিনি ধুনীয়াকৈ হৈ গৈছে। এইখিনি ভজা হৈছে। এতিয়া মই যিখিনি তিল মই পিচি লৈছিলোঁ পেষ্ট বনাই সেইখিনি মই ইয়াতে দি দিছোঁ। দি পেলাই মই এইখিনি অকণমান লৰাই লৈছোঁ। বহুত ধুনীয়া গোন্ধ আহিছে খাবলৈ। তৰকাৰী ৰংটো ক'লা টাইপৰ হয় অলপ তিল যিহেতু কিন্তু খাবলৈ বহুত ভাল লাগে। তাতে মই মিক্সি বাতিটোত অকণমান পানী দি পেলাই যিখিনি লাগি আছিল সেইখিনিও মই ইয়াতে দি দিছোঁ। আৰু মই ইয়াতে এতিয়া অকণমান অকণমানকৈ জলকীয়া গুড়া ধনিয়া গুড়া বা হালধি নিমখ যিখিনি মছলা দিব লাগে সেইখিনি মই ইয়াতে দি দিম। এই হালধি দিলোঁ মই অকণমান। অকণমান জালুকৰ গুড়া দিছোঁ। দি পেলাই অকণমান লৰাই দিছোঁ মই এইখিনি।
আৰু ইয়াতে মই অকণমান জ্বলা হ'ব কাৰণে জলকীয়া গুড়া, ধনিয়া গুড়া আৰু অকণমান জিৰা গুড়া দি দিছোঁ। এইখিনি খুব ধুনীয়াকৈ হৈ গৈছে ভাজা। এতিয়া মই যিটো আলু সিজাই লৈছিলোঁ সেই আলুটো মই পিটিকি এখন কাটা চামুচেৰে দি পিটিকি পেলাই তাতে দি দিম। ধুনীয়াকৈ পিটিকি লৈছোঁ আলুখিনি আৰু এতিয়া এই আলুখন মই তৰকাৰীখনত মিলাই দিছোঁ। আলুটো দিলে গ্ৰেভিটো অকণ ডাঠ হয় আৰু খাবলৈও ভাল লাগে। নিদিয়াকৈও বনাব পাৰি কিন্তু মই আলু এটা দি দিছোঁ আৰু খাবলৈ ভাল লগা হয়। দি পেলাই অকণমান ভাজি ধুনীয়াকৈ লৈছোঁ। এইখিনি হৈছে, ইয়াতে মই পানী মিলাব পৰাই হৈ গৈছে। ইয়াতে মই প্ৰায় বেছি নহয় এগিলাচমান জোখাৰ মই পানী দি দিছোঁ। তৰকাৰীখন এতিয়া উতলিছে অলপ অলপকৈ। তৰকাৰীখন উতলি আহিছে ধুনীয়াকৈ। অকণমান লৰাই পেলাই মই ইয়াতে এতিয়া মাছখিনি মিলাই দিব পাৰিম। যিখন মাছ মই ভাজি লৈছিলোঁ চিতল মাছ, সেই মাছকেইপিচ মই ইয়াতে দি দিছোঁ। মাছকেইপিচ অকণমান সিজিব লাগিব, সিজি পেলাই তৰকাৰীখন অকণমান ডাঠ হৈ আহিব, তেতিয়া আমি নমাই দিব পাৰিম। ধুনীয়া জোখত হৈছে আৰু। ইয়াতে মই কাটি লোৱা পকা জলকীয়া দুটা দি দিছোঁ। এই তৰকাৰীখন উতলি আছে ধুনীয়াকৈ, খুব ধুনীয়া গোন্ধ আহিছে। ভাজি লোৱা তিলৰ বহুত ধুনীয়া গোন্ধ এটা আহে। এই তৰকাৰী তিলৰ আৰু মছলাৰ মিলি পেলাই খুব ধুনীয়া গোন্ধ এটা আহিছে তৰকাৰীখনৰ। আৰু আমাৰ তৰকাৰী হৈ গ'ল। এটা মই বাটিত ধুনীয়াকৈ তৰকাৰীখিনি নমাই দিলোঁ। আমাৰ চিতল মাছ আৰু তিলেৰে বনোৱা তৰকাৰী তৈয়াৰ হৈ গ'ল। ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব, কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু এনেধৰণৰ ভিডিঅ' চাবৰ বাবে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ।